প্ৰকৃতিৰ লগত বিচ্ছিন্নতা হ'ল আধুনিক জীৱন নিৰস আৰু নিৰানন্দ হোৱাৰ এটা প্ৰধান কাৰণ। প্ৰকৃতিৰ সাহচৰ্যত জীৱনটোক জীপাল কৰি তুলিবলৈ কবিয়ে আপোনাক নিমন্ত্ৰণ জনাইছে জীৱনৰ সেইবোৰ চিৰ পৰিচিত অথচ চিৰ নতুন প্ৰাকৃতিক দৃশ্যৰ মাজলৈ। আজি ছুটিৰ দিন, আহিবা আবেলি বেলিকা, গাড়ীখন দূৰৈত থৈ খোজকাঢ়ি আহিবা, দেহৰক্ষী চন্তৰি লগত নানিবা, খন্তেক বহিবা চিনাকি নদীৰ পাৰত, নালাগে ৰঙীন কাৰ্পেট, আছে দুবৰিৰ কোমল দলিচা, গৰমৰ কাৰণে ভয় নকৰিবা, জোৰ মলয়া বৈ আছে দুয়ো পাৰে, জোতা পিন্ধি নাহিবা, ভৰিত লাগিবলৈ দিবা নিয়ৰৰ কণা, সুগন্ধি পাৰফিউমৰ কোনো প্ৰয়োজন নাই, বাটে ঘাটে ফুলি আছে অনেক গুলঞ্চ মালতী, উপভোগ কৰিবা সমাহিত নিৰ্জনতা, কোনো সংগীতৰ প্ৰয়োজন নাই, আছে অনেক চৰাইৰ কাকলি, মোবাইল ফোন নানিবা, আনিলেও ছুইচ অফ কৰি থবা, প্ৰিয়জনক লগত লৈ আহিবা, চকুত চকু থৈ আকৌ এবাৰ বিচাৰিবা সেই অবিনাশী ভালপোৱা, দুয়ো কাষে আছে আদিম অৰণ্য, দুয়ো হেৰাইও যাব পাৰা ৰমণীয় খন্তেকৰ বাবে। নাও বাব জানা? ঘাটত এখন নাও ৰৈ আছে, বঠাৰ শব্দৰে চুপতি কৰিব পাৰা জল কুঁৱৰীৰ সতে, সুধি চাব পাৰা ধাৰে দিব নেকি গানৰ বহি, দুয়োটা ভৰি পানীত নমাবা, কি যে এক আচৰিত শিহৰণ, জোৰ পৰিব গা, জোৰ পৰিব মন, আকাশেদি উৰি যাব এজাক শৰালী, গাই যাব আকাশ ভৰা গান, নৈৰ ঘাটে ঘাটে অনেক ৰহিমলা লাজুকীলতা, অজানিতে ওলাই আহিব মুখৰ পৰা, উজাই চালোঁ মই ভটিয়াই চালোঁ মই, তোমাৰ মান শুৱনি নাই, নোজোকাবা ঠেহ লাগিব। ঘাটত ডুবি আছে এখন তলি ফুটা নাও, বিচলিত নহবা, সময়ৰ গভীৰ গৰ্ভত এইদৰেই ডুব যায় মানুহৰ ভালপোৱা। লাহে লাহে সন্ধিয়া হ'ব, মায়াময় হৈ উঠিব পশ্চিমৰ আকাশ, চৰাইবোৰ ঘৰলৈ ঘূৰিব, আলিবাটত গুৰহুলি উৰিব, বৰনামঘৰত বাজিব দবা, ঘৰে ঘৰে ধিমিক ধামাক চাকিৰ পোহৰ, কি মতে ভকতি কৰিব তোমাক, ঘৰে ঘৰে প্ৰাৰ্থনা, ক'ৰবাত এটা কৰুণ বাঁহীৰ সুৰ, এটা দীঘল হুমুনিয়া হেৰি তুমি বিদায় ল'বা, সন্ধ্যাৰ বতাহত মিলি যাব তোমাৰ নিশ্বাস, মোবাইলটোৰ ছুইচ অন কৰিবা, সাজু হ'বা হেৰাই যাবলৈ আকৌ এবাৰ অনন্ত ব্যস্ততা, ধনকে ধন কৰি ধনকে ঘটিলি, পৰম যতন কৰি, ধন যাব চলি, দেহা যাব পিছলি, লগত যাব দুচলি খৰি। কবি এদিন নিজেও গৈছিল প্ৰকৃতিৰ ওচৰলৈ, মেৰ বিললৈ, জীৱনৰ হেৰুৱা মানিক বিচাৰি। মোৰ কাৰণে সৌভাগ্যৰ কথা যে সেইদিনা কবিৰ লগত ময়ো আছিলোঁ, যাৰ কাৰণে কবিতাটোৰ অপৰূপ শব্দমালাত ঠাই পাইছে মোৰ নামটোৱেও। মেৰবিল, আঘোণ 2010। আজি ছুটিৰ দিন। টিভি চেনেলৰ বাক বিতণ্ডাবোৰে বিৰক্ত কৰিছে যদি
দৈনিক কাকতৰ কলংকিত বাতৰিবোৰ আমনি লাগিছে যদি ব'লা ওলাই যাওঁ মেৰ বিললৈ। পাৰ হৈ দিহিঙৰ দলং নাহৰকটীয়া পোৱাৰ আগতেই সোঁফালে সোমাবা চাচনিৰ ৰাস্তা। দুয়ো কাষে সোণালী ধাননি, জাক জাক গাভৰু দাৱনি। বিচলিত নহবা, গুণগুণাব তোমাৰ বুকুত জীৱনানন্দৰ ৰূপসী বাংলা। খন্তেক গোধা বিলত ৰবা, জাক জাক শৰালী, নীলা কামচৰাইৰ ৰঙা ঠোঁট। মনত পৰিব পিতাদেউ দূৰলৈ নেদিব মোক। আৰু যে কিমান অচিন চৰাই, নামবোৰতো নাজানা, ফটো তুলি ল'বা। চৰাই চাই আপোন পাহৰা নহবা, ৰৈ আছে আগ্ৰহেৰে তোমাৰ কাৰণে সপোন দিঠক কৰি তোলা এজাক মণিমাণিক, ত্ৰিদীপ আৰু জ্যোতিপ্ৰসাদ। ৰৈ আছে স্বপ্নাতুৰ মেৰবিলবাসী, কোনোবা গান্ধী, কোনোবা কনকলতা সাজি। দূৰৈৰ পৰা দেখিবা মেৰবিলৰ বুকুত ৰ'দৰ চিকমিকনি। স্তব্ধ হৈ পৰিবা খন্তেক, মনত পৰিব লৰালি, লৰালিৰ নদী। মেৰবিল পাৰ হ'বা, শদিয়াৰ পৰা অনা আছে হাত নাও। পাৰ হৈছিল প্ৰথম য'ত মেৰবিলৰ স্বেচ্ছাসেৱক হোমেন বৰগোহাঁই এক কিম্বদন্তী। ভৰ দুপৰীয়া নীৰৱ হৈ ৰবা, জলকোঁৱৰে জিৰাইছে খন্তেক মেৰবিলৰ গভীৰ বুকুত। আমনি নকৰিবা, ভোক লাগিছে, চাচনিৰ চাউলেৰে গাঁৱৰ ভাত এসাঁজ খাবা, লগত 20টা ব্যঞ্জন আৰু মেৰবিলৰ মৰম। মেৰবিলৰ অটব্য লাৱণ্যত বিচলিত হৈ পৰিছা, দুখ নাই তোমাৰ অবাধ্য সৌন্দৰ্য পিপাসু হৃদয়। বেলি ডুব যোৱা চাই উভতি আহিবা, অনুভৱ কৰিবা অন্তহাৰ শূন্য বুলি ভাবি থকা পৃথিৱীৰ বুকুতো আছে প্ৰেমৰ অংগীকাৰ, আছে ভালপোৱা হৃদয়ৰ সেউজীয়া নিচা।